It was the worst industrial disaster in India's history. About 40 tons of gas leaked from the Union Carbide factory. The consequences were catastrophic. Official estimates suggest some 5,000 people died. As the gas cloud condenses, it sinks to ground level. इन चेहरों को देखकर आज 30 साल बाद भोपाल का गुस्सा। নমস্কাৰ 1984 চনৰ এটা ভয়ানক ৰাতিৰ ঘটনা হয় 2 আৰু 3 ডিচেম্বৰ 1984 চন যিটো ৰাতিত শুই থকা অৱস্থাতেই বহুতো লোকে মৃত্যুক সাৱটি ল'বলগীয়া হৈছিল আমাৰ দেশ ভাৰতবৰ্ষৰ অন্যতম অংগৰাজ্য মধ্যপ্ৰদেশ যাক হাৰ্ট অফ ইণ্ডিয়া বুলি কোৱা হয় এই মধ্যপ্ৰদেশৰ ৰাজধানী হৈছে ভোপাল ইয়াতে এটা ইনসেক্টিসাইড অৰ্থাৎ কীটনাশক বনোৱা ফেক্টৰীত 2 ডিচেম্বৰ 1984 চনৰ মাজনিশা এটা ডেঞ্জাৰাছ গেছ নিৰ্গত হৈছিল আৰু 3 ডিচেম্বৰৰ দিনাখন হাজাৰ হাজাৰ মানুহ তথা জীৱ-জন্তুৰ মৃত্যু ঘটিছিল লগতে লাখ লাখ মানুহক ঘুণীয়া কৰিছিল আহক বন্ধুসকল ডিসেম্বৰ মাহৰ সেই ঠাণ্ডা ৰাতিটোৰ দিনাখন ভোপাল চহৰত কি ঘটিছিল এই ভিডিঅ'টোৰ জৰিয়তে জানিবলৈ চেষ্টা কৰোঁ ভিডিঅ'টো শেষলৈকে চাব আৰু যদিহে প্ৰথম মোৰ চেনেলটোলৈ আহিছে অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্ৰাইব কৰি দিব যাতে নতুন নতুন ভিডিঅ' বনাবলৈ পিছলৈ অনুপ্ৰেৰণা পাওঁ ভোপালৰ যিটো ফেক্টৰীত দুৰ্ঘটনাটো ঘটিছিল সেই ফেক্টৰীটো আছিল আমেৰিকান বেছড ইউনিয়ন কাৰ্বাইড কোম্পানীৰ ভাৰতত ইয়াক ইউনিয়ন কাৰ্বাইড ইণ্ডিয়া লিমিটেড নাম দি 1969 চনত মধ্যপ্ৰদেশৰ ৰাজধানী ভোপাল চহৰত প্ৰতিষ্ঠা কৰা হৈছিল চৰকাৰৰ লগতে ভাৰতীয় বিনিয়োগকাৰীৰ 49% ষ্টেক আছিল সেই সময়ত ইউনিয়ন কাৰ্বাইড কোম্পানীৰ চেয়াৰমেন আছিল ৱাৰেন এণ্ডাৰছন এই UCIL কোম্পানীটোৱে 1969 চনত ভোপালত মেনুফেকচাৰিং প্লেণ্ট অৰ্থাৎ নিৰ্মাণ কাৰখানা খুলি এটা বিশেষ কীটনাশক প্ৰস্তুত কৰিবলৈ লৈছিল যাৰ নাম আছিল সেভিন এই সেভিন কীটনাশক প্ৰস্তুত কৰাৰ ৰাসায়নিক প্ৰক্ৰিয়াটো এনে ধৰণৰ আছিল মিথাইলেমাইন নামৰ যৌগটোক ফছজিনৰ সৈতে ৰিয়েকশ্যন হ'বলৈ দিয়া হয় যাতে মিথাইল আইসোচায়ানাইড অৰ্থাৎ MIC প্ৰস্তুত হয় তাৰ পিছত প্ৰস্তুত হোৱা MICক 1 নেপথলৰ সৈতে বিক্ৰিয়া হ'বলৈ দিয়া হয় যাৰ ফলস্বৰূপে কাৰ্বাৰাইল প্ৰস্তুত হয় এই কাৰ্বাৰাইল ৰাসায়নিক পদাৰ্থটোকেই কীটনাশক হিচাপে ব্যৱহাৰ কৰা হয় যাক এটা ব্ৰাণ্ড নাম দিয়া হৈছিল সেভিন এই সেভিন প্ৰস্তুত কৰোঁতে ব্যৱহাৰ কৰা মিথাইল আইসোচায়ানাইড গেছ বহুত ডেঞ্জাৰাছ বহুত বিপদজনক তথা ই বহুত ভয়ানক গেছ এই মিথাইল আইসোচায়ানাইড গেছক আৰম্ভণিতে বাহিৰৰ পৰা ভাৰতলৈ আমদানি কৰি অনা হৈছিল কিন্তু 1979 চনত ইউনিয়ন কাৰ্বাইড ইণ্ডিয়া লিমিটেড ভোপাল সাইটত MIC প্ৰডাকশ্যন প্লেণ্ট খোলা হয় যিটো চৰকাৰৰ দ্বাৰা পাৰমিশ্যন দি দিয়া হৈছিল লগতে কোম্পানীক সেফটি ইভাকুৱেশ্যন প্লেন বনাবলৈ আদেশ দিছিল যাতে দুৰ্ঘটনাৰ সময়ত কামত আহে যি কি নহওক এতিয়া মিথাইল আইসোচায়ানাইডক লিকুইড ফৰ্মত তিনিটা ডাঙৰ ডাঙৰ আণ্ডাৰগ্ৰাউণ্ড টেংকত ক্ৰমে E610, E611 আৰু E619ত ষ্ট'ৰ কৰিবলৈ লৈছিল 2 ডিচেম্বৰ 1984 ৰাতি ভোপালৰ লোকসকলৰ বাবে এটা সাধাৰণ নৰ্মেল ৰাতি আছিল ৰাতি 9 বজাত ইউনিয়ন কাৰ্বাইডৰ ফেক্টৰীত নতুন শিফ্টৰ শ্ৰমিকসকল আহে আৰু ৰুটিন মতে কাম কৰিবলৈ আৰম্ভ কৰে MIC টেংকৰ কাষেৰে যোৱা পাইপবোৰ ধুবলৈ লয় কিন্তু তেওঁলোকে লক্ষ্য কৰিছিল যে পাইপৰ আনফালেৰে পানী বাহিৰলৈ ওলাই যোৱা নাছিল তাৰ পিছত তেওঁলোকে পাইপৰ ফিল্টাৰবোৰ সাফা কৰিবলৈ ধৰিছিল কিন্তু তথাপিও পানী বাহিৰলৈ ওলাই যোৱা নাছিল ক্লগ হৈ আছিল এনেকৈয়ে পাইপ আনক্লগ কৰিব চেষ্টা কৰোঁতে ৰাতি প্ৰায় 10 মান বজাত আসলতে E610 টেংকৰ ভিতৰত পানী সোমাবলৈ লয় য'ত তেতিয়াও প্ৰায় 42 টন মিথাইল আইসোচায়ানাইড গেছ মজুত আছিল বন্ধুসকল এই MIC আৰু পানীৰ মাজত এটা ভয়ংকৰ তাপবৰ্জী বিক্ৰিয়া হয়
য'ত যথেষ্ট তাপৰ উদ্ভৱ হয়। চ' টেংকিৰ ভিতৰত পানী সোমাবলৈ লোৱাত তাত ভয়ানক তাপবৰ্জী বিক্ৰিয়া এক্স'থাৰ্মিক ৰিয়েকশ্যন হ'বলৈ লয় আৰু তাৰ পৰা লাহে লাহে গেছ নিৰ্গত হ'বলৈ ধৰে। টেংক E610ত চাপ যদিও প্ৰথমতে নিশা প্ৰায় 10:30 বজাত 2 PSI আছিল, নিশা 11 বজালৈ সেই চাপ 10 PSIত উপনীত হৈছিল। দুজন জ্যেষ্ঠ ৰিফাইনাৰী কৰ্মচাৰীয়ে দেখিছিল, কিন্তু তেওঁলোকে ভাবিছিল যে সেয়া চাপ জোখা যন্ত্ৰটোৰ বিজুতিৰ বাবে হৈছে। নিশা প্ৰায় 11:30 বজাৰ পৰা MIC এলেকাৰ কৰ্মীসকলৰ চকু জ্বলা পোৰা কৰিবলৈ আৰম্ভ কৰিছিল। সেইবাবে শ্ৰমিকসকলে গেছ ক'ৰবাত লিক হৈছে নেকি চাবলৈ আৰম্ভ কৰিছিল। ৰাতি তেতিয়া প্ৰায় 11:45 হৈছিল। মিষ্টাৰ সুমন্দে নামৰ শ্ৰমিকজনে গেছ লিকৰ কথা গম পাইছিল আৰু অন ডিউটি ছুপাৰভাইজাৰক জনাইছিল। কিন্তু ছুপাৰভাইজাৰজনে কথাটো সেই সময়ত সিমান গুৰুত্ব সহকাৰে লোৱা নাছিল আৰু ৰাতি 12:15 বজাত চাহ বিৰতিৰ পিছত সমস্যাটো সমাধান কৰাৰ সিদ্ধান্ত লৈছিল আৰু ইয়াৰ মাজতে কৰ্মচাৰীসকলক লিক বিচাৰি থাকিবলৈ নিৰ্দেশ দিছিল। বিৰতিৰ সময়ত MICৰ কৰ্মচাৰীসকলে সমস্যাটো আলোচনা কৰিছিল। কিন্তু যেতিয়া চাহ বিৰতি অন্ত পৰিছিল, তেতিয়া ঘটনা প্ৰায় বেয়াৰ ফাললৈ গতি কৰিছিল। প্ৰায় ৰাতি 12:40 বজাত টেংক E610ত ৰিয়েকশ্যন এক ভয়ংকৰ গতিত এক সংকটজনক অৱস্থাত উপনীত হৈছিল। টেংক E610ৰ ভিতৰত তাপমাত্ৰা আৰু চাপ অতি ভয়ংকৰভাৱে বাঢ়িছিল। এজন কৰ্মচাৰীয়ে টেংক E610ৰ ওপৰত থকা কংক্ৰিটৰ স্লেবখন ভাঙি ইমাৰ্জেঞ্চি ৰিলিফ ভাল্ভখন খুলি যোৱা প্ৰত্যক্ষ কৰিছিল আৰু MIC গেছ নিৰ্গত হ'বলৈ সেই সময়তে আৰম্ভ কৰিছিল। প্ৰায় 45 পৰা 60 মিনিটৰ ভিতৰত 30 পৰা 40 টন মিথাইল আইচ'চায়ানেট গেছ বায়ুমণ্ডললৈ ওলাই যায়। লাহে লাহে ছিটুৱেশ্যন মানুহৰ কণ্ট্ৰলৰ বাহিৰলৈ যায় আৰু প্ৰত্যেকে ফেক্টৰীৰ পৰা ওলাই দৌৰিবলৈ আৰম্ভ কৰে। গেছ লাহে লাহে ভোপাল চহৰৰ প্ৰায়বোৰ ঠাইত বিয়পি পৰে, ইনক্লুডিং ৰেলৱে ষ্টেচন, কাৰণ ওচৰতে ৰেলৱে ষ্টেচন আছিল। গেছৰ বাবে সকলোৱে কাঢ়িবলৈ লৈছিল আৰু চকু জ্বলা পোৰা কৰিবলৈ লৈছিল। সকলোৱে ভয়তে হাই হাল্লা আৰম্ভ কৰি দিছিল। কিছুমান লোকে নিজৰ ঘৰৰ দৰ্জা খিৰিকী খুলি ওলাই আহিছিল, যাৰ ফলত মিথাইল আইচ'চায়ানেট গেছ ঘৰৰ ভিতৰত সোমাইছিল। কোনোবা এজন লোকে কৈছিল যে এই ৰাসায়নিক পদাৰ্থটোৰ গোন্ধ এনেকুৱা আছিল যেন কোনোবাই শুকান জলকীয়া পুৰি দিছিল। বহুতো মানুহ শুই থকা অৱস্থাতে মৃত্যু হৈছিল। গেছৰ সংস্পৰ্শলৈ অহাৰ লগে লগে লোকসকলৰ কাহ, চকুৰ তীব্ৰ জ্বলা পোৰা, শ্বাসৰুদ্ধ হোৱাৰ অনুভূতি, শ্বাসনলীত জ্বলা পোৰা, পেটৰ বিষ আৰু বমি ইত্যাদি হ'বলৈ আৰম্ভ কৰিছিল। যিবোৰ মানুহে খুব দৌৰিছিল তেওঁলোকে গাড়ীৰ ভিতৰত থকাবোৰতকৈ বেছি গেছৰ সংস্পৰ্শলৈ আহিছিল। মিথাইল আইচ'চায়ানেট গেছ বায়ুতকৈ 1.4 গুণ গধুৰ বাবে ই ওপৰৰ পৰা তললৈ নামি আহিছিল, ফলত তলত থকা মানুহখিনিক বেছি এফেক্ট কৰিছিল। গতিকে শিশু আৰু চুটি উচ্চতাৰ লোকসকলক এই গেছে বেছি ক্ষতি কৰিছিল। 3 ডিচেম্বৰৰ ৰাতিপুৱা হাজাৰ হাজাৰ লোকৰ মৃত্যু হৈছিল। যিবোৰ লোকৰ মৃত্যু হোৱা নাছিল তেওঁলোকৰ কিছুমানে কৰ্কট ৰোগ, অন্ধত্ব আৰু বিত্তীয় চাপৰ সন্মুখীন হৈছিল। এইফালে বেমাৰীসকলক কাষৰ হামিদিয়া হস্পিটেললৈকে লৈ যোৱা হৈছিল, কিন্তু ডক্টৰসকলেও সেই মুহূৰ্তত জনা নাছিল যে আচলতে কেনেকৈ চিকিৎসা কৰা যায়। আচলতে বেমাৰটো কি? মিথাইল আইচ'চায়ানেট গেছৰ বাবে হোৱা বেমাৰৰ এণ্টিডট ডক্টৰৰ হাতত নাছিল। উশাহ নিশাহ লোৱাত কষ্ট পাই থকাৰ বাবে ডক্টৰে কিছু লোকক অক্সিজেন গেছ দিছিল, কিন্তু MICয়ে অক্সিজেন গেছৰ সৈতে অতি বেয়াকৈ ৰিয়েকশ্যন কৰে, যাৰ বাবে অক্সিজেন দিয়া বহুতো পেচেণ্টছৰ চিকিৎসালয়ত মৃত্যু হৈছিল। ঘটনাটোৰ পিছতেই ফেক্টৰীটোত ইউনিয়ন কাৰ্বাইড কোম্পানীৰ লগতে বাহিৰৰ লোকৰ প্ৰৱেশ ভাৰত চৰকাৰৰ দ্বাৰা নিষিদ্ধ কৰা হৈছিল। ইফালে ইউনিয়ন কাৰ্বাইড কোম্পানীৰ অধ্যক্ষ আৰু মুখ্য কাৰ্যবাহী বিষয়া ৱাৰেন এণ্ডাৰছনে এটা টেকনিকেল টীমৰ সৈতে ভাৰতলৈ আহে। আহি পোৱাৰ পিছতে এণ্ডাৰছনক হাউচ এৰেষ্ট কৰি ৰখা হৈছিল। ভাৰত চৰকাৰে 24 ঘণ্টাৰ ভিতৰত দেশ এৰি যাবলৈ আহ্বান জনাইছিল। ইউনিয়ন কাৰ্বাইডে স্থানীয় ভোপাল চিকিৎসা সম্প্ৰদায়ৰ সৈতে কাম কৰিবলৈ আন্তৰ্জাতিক চিকিৎসা বিশেষজ্ঞৰ লগতে যোগান আৰু সঁজুলিৰ এটা দল
সংগঠিত কৰিছিল আৰু ইউচিচিৰ কাৰিকৰী দলে গেছ লিক হোৱাৰ কাৰণ মূল্যায়ন কৰা আৰম্ভ কৰিছিল। ফেক্টৰীটোত লিক 2 ডিচেম্বৰ 1984 চনতেই যে প্ৰথম হৈছিল তেনেকুৱা নহয়। ইয়াৰ আগতেও তেনে বহু ঘটনা ঘটিছিল। 1976 চনত দুটা স্থানীয় ট্ৰেড ইউনিয়নে প্ৰকল্পটোৰ ভিতৰত প্ৰদূষণৰ অভিযোগ কৰিছিল। 1981 চনত এজন শ্ৰমিকে প্লাণ্টটোত পাইপ মেইনটেনেন্সৰ কাম কৰি থাকোঁতে এক্সিডেণ্টেলি অৰ্থাৎ দুৰ্ঘটনাক্ৰমে বিষাক্ত ফছজিন গেছৰ সংস্পৰ্শলৈ আহিছিল। এক আতংকিত অৱস্থাত তেওঁৰ গেছ মাস্কখন আঁতৰাই দিছিল আৰু বৃহৎ পৰিমাণৰ বিষাক্ত ফছজিন গেছ উশাহত ভিতৰলৈ সোমাই গৈছিল, যাৰ ফলত 72 ঘণ্টা পিছত তেওঁৰ মৃত্যু ঘটিছিল। এই ঘটনাটোৰ পিছত সাংবাদিক ৰাজকুমাৰ কেশৱানীয়ে অনুসন্ধান আৰম্ভ কৰে আৰু ভূপালৰ স্থানীয় কাকত ৰাপাটত তেওঁৰ ফলাফল প্ৰকাশ কৰে, য'ত তেওঁ সাৱধান কৰি দিছিল যে জাগ্ৰত হওক ভূপালৰ লোকসকল, আপোনালোক এটা আগ্নেয়গিৰিৰ কাষত আছে। 1982 চনৰ জানুৱাৰী মাহত ফছজিন গেছ লিক হৈ 24জন শ্ৰমিকৰ অৱস্থা সংকটজনক হৈছিল। সেই 1982 চনৰে ফেব্ৰুৱাৰী মাহত 18জন শ্ৰমিক MIC গেছৰ সংস্পৰ্শলৈ আহিছিল। 1982 চনৰ আগষ্ট মাহত এজন কেমিকেল ইঞ্জিনিয়াৰ লিকুইড মিথাইল আইচ'চাইনাইডৰ সংস্পৰ্শলৈ আহে, যাৰ ফলত তেওঁৰ শৰীৰৰ 30%ৰো অধিক জ্বলি যায়। 1982 চনৰ অক্টোবৰ মাহত আকৌ MIC লিক হৈছিল। লিকটো বন্ধ কৰিবলৈ চেষ্টা কৰি MIC ছুপাৰভাইজাৰজন লগতে 2জন কৰ্মী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিল। ইমানবোৰ ঘটনা ঘটি থকাৰ পিছতো কিন্তু কোম্পানীয়ে কোনো ছেফটি প্লেন বনোৱা নাছিল। আনহাতে 1980 চনৰ পৰা লাহে লাহে কিছুমান সাল সলনি হ'বলৈ ধৰিছিল। ইউনিয়ন কাৰ্বাইডৰ বহুত বেছি লোকচান হ'বলৈ ধৰিছিল। ইফালে ভাৰতত 7 কীটনাশকৰ বিক্ৰীও কম হ'বলৈ ধৰিছিল, কিয়নো বজাৰত তেতিয়া আৰু বেলেগ বেলেগ কোম্পানীৰ কীটনাশক কম মূল্যত উপলব্ধ হ'বলৈ ধৰিছিল। গতিকে ইউনিয়ন কাৰ্বাইডৰ ওপৰত চাপ পৰিছিল। তেওঁলোকে 7 প্ৰডাক্টৰ দাম তথা উৎপাদন খৰচ কমাবলগীয়াত পৰিছিল, ৱৰ্কফৰ্চ কমাবলগীয়া হৈছিল। যিবিলাক নতুন শ্ৰমিকক কোম্পানীৰ দ্বাৰা কামত লগোৱা হৈছিল তেওঁলোক প্ৰায় আণ্ডাৰ কোৱালিফাইড আছিল, যাৰ বাবে টেকনিকেল কথাবোৰ ভালদৰে বুজিব নোৱাৰিছিল। টকা পইচা বচাবৰ বাবে ছেফটি প্ৰিকশ্যনছবোৰ কোম্পানীয়ে ইগন'ৰ কৰিবলৈ লৈছিল। শ্ৰমিকসকলক ভালদৰে প্ৰশিক্ষণ দিয়া নাছিল। মুঠতে ইউনিয়ন কাৰ্বাইড কোম্পানীয়ে ফেক্টৰীৰ সুৰক্ষাৰ ক্ষেত্ৰত গুৰুত্ব দিবলৈ এৰি দিছিল, যাৰ বাবে 2 ডিচেম্বৰ 1984 ৰাতি ভয়ানক দুৰ্ঘটনাটো ঘটিছিল। দুৰ্ঘটনাৰ পিছত ভূপালৰ জনসাধাৰণৰ ন্যায়ৰ বাবে কোৰ্ট কেছৰ ওপৰত কোৰ্ট কেছ ফাইল কৰা হৈছিল। ইউনিয়ন কাৰ্বাইড কোম্পানী আৰু ইউনিয়ন কাৰ্বাইড কোম্পানীৰ কাৰ্যবাহী বিষয়া ৱাৰেন এণ্ডাৰছনৰ বিৰুদ্ধে আমেৰিকা যুক্তৰাষ্ট্ৰত চিভিল আৰু ক্ৰিমিনেল কেছ দাখিল কৰা হৈছিল। 1989 চনত ইউনিয়ন কাৰ্বাইড কোম্পানীয়ে $470 মিলিয়ন সাহাৰ্য আগবঢ়ায়। 2010 চনৰ জুন মাহত ভাৰতবৰ্ষৰ 7জন ইউনিয়ন কাৰ্বাইড ইণ্ডিয়া লিমিটেডৰ সেই সময়ৰ কৰ্মচাৰী অৰ্থাৎ 1984 চনৰ কৰ্মচাৰীৰ লগতে ইউনিয়ন কাৰ্বাইড ইণ্ডিয়া লিমিটেডৰ সেই সময়ৰ চেয়াৰমেনক ভোপাল গেছ দুৰ্ঘটনাৰ বাবে দোষী সাব্যস্ত কৰে আৰু 2 বছৰৰ কাৰাদণ্ডৰ লগতে প্ৰত্যেককে $2,000 জৰিমনা বিহা হৈছিল। কোৰ্ট ভাৰ্ডিক্ট অৰ্থাৎ ন্যায়ালয়ৰ ৰায়ৰ পিছত সকলোকে বেইলত মুকলি কৰি দিয়া হৈছিল। ন্যায়ালয়ে ইউনিয়ন কাৰ্বাইড কোম্পানী আৰু ইয়াৰ সহায়ক সংস্থা ইউনিয়ন কাৰ্বাইড ইণ্ডিয়া লিমিটেডক ভূপাল দুৰ্যোগৰ ভুক্তভোগীসকলৰ বিশেষভাৱে চিকিৎসা কৰিবলৈ আনুমানিক $17 নিযুত মূল্যত ভূপালৰ এখন চিকিৎসালয়ক ভলুণ্টেৰিলি পুঁজি যোগান ধৰিবলৈ অনুৰোধ জনাইছিল। ইউনিয়ন কাৰ্বাইড কোম্পানীয়ে এই ক্ষেত্ৰত সন্মত হৈছিল। যি কি নহওক, দুৰ্ঘটনাটো ঘটাৰ আজি প্ৰায় 38 বছৰ সম্পূৰ্ণ হ'ল, কিন্তু ভূপালৰ জনতাই এতিয়াও নানা ধৰণৰ বেমাৰৰ সৈতে যুঁজি আছে আৰু হয়তো ন্যায় পাবলৈ সক্ষম হোৱা নাই। যদি ভিডিঅ'টো তথ্যপূৰ্ণ তথা ভাল পাইছে, অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, যাতে পিছলৈ এনেকুৱা তথ্যপূৰ্ণ ভিডিঅ' বনাবলৈ অনুপ্ৰেৰণা পাওঁ। বহুত বহুত ধন্যবাদ ভিডিঅ'টো চোৱাৰ বাবে।